দুৰ্গা পূজাৰ ব্যস্ততাৰ মাজতে মহানগৰী মাজমজিয়াত বিস্ফোৰণ। ফাঁচী বজাৰৰ নদীৰ পাৰত ব্যস্ত দুপৰীয়া ভয়ানক বিস্ফোৰণ। বিস্ফোৰণত আঘাতপ্ৰাপ্ত 4জনকৈ চিটিবাছ যাত্ৰী। বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ পৰেশ বৰুৱাৰ। ব্ৰহ্মপুত্ৰৰ পাৰৰ শুক্লেশ্বৰ ঘাটৰ কাষৰ এই দৃশ্য মন কৰক। এই দেৱালৰ কাষতেই সংঘটিত হৈছিল ভয়ানক বিস্ফোৰণ। বিস্ফোৰণৰ ভয়াৱহতা জানিবলৈ হ'লে এই দেৱালখনক ভালকৈ চাওক। বিস্ফোৰণৰ ফলত এনেদৰে ইটা ভাঙি পৰিছে। ভাঙি পৰিছে দেৱাল সম্পূৰ্ণৰূপে। চৌদিশে দেখা টুকুৰাবোৰে কয় আচলতে সেই বিস্ফোৰণৰ প্ৰবলতা কিমান আছিল। শনিবাৰে দুপৰীয়া ফাঁচী বজাৰত দেখা গৈছিল পূজাৰ ব্যস্ততা। এই পূজাৰ ব্যস্ততাৰ মাজতেই ফাঁচী বজাৰৰ কাষৰ নদীৰ পাৰত সংঘটিত হ'ল এই বিস্ফোৰণ। চৌদিশে নিৰাপত্তা বাহিনীয়ে পিটপিটাই থকা অৱস্থাত কেনেকৈ সংঘটিত হ'ল এই বিস্ফোৰণ, ইয়াক লৈ সকলো চিন্তিত। তাৎপৰ্যপূৰ্ণভাৱে বিস্ফোৰণৰ কিছু সময়ৰ পিছতেই DY365ক টেলিফোন যোগে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই জনাইছে যে এই বিস্ফোৰণ সংঘটিত কৰিছিল আলফাই। পৰেশ বৰুৱাৰ দাবী, বিস্ফোৰণ সংঘটিত কৰিছে আলফাই। হিন্দু বঙালীৰ সপক্ষে মাত মতা বঙালী সংগঠনৰ বিৰুদ্ধে এই বিস্ফোৰণ। অসমৰ বঙালী সংগঠনক সুকীয়াই আলফাই সংঘটিত কৰিলে বিস্ফোৰণ। এই সংগঠনসমূহক সুকীয়াই দিলে পৰেশ বৰুৱাই। যিটো সময়ত ৰাজ্যিক বিজেপিয়ে মাজুলীত কাৰ্যনিৰ্বাহকৰ বৈঠক আয়োজন কৰি প্ৰত্যক্ষ অথবা পৰোক্ষভাৱে নাগৰিকত্ব সংশোধনী বিধেয়কক সমৰ্থন জনাই হিন্দু বাংলাদেশীক নাগৰিকত্বৰ মৰ্যাদা দিব ওলাইছিল, সেই সময়তে আলফাই মহানগৰীৰ মাজমজিয়াত এটা বোমা বিস্ফোৰণেৰে যেন সকীয়নি দিলে। এই বিস্ফোৰণক লৈ ইতিমধ্যে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে। প্ৰথম অৱস্থাত ধাৰণা কৰা হৈছিল যে কামৰূপ জিলাৰ উপায়ুক্ত তথা আৰক্ষী আয়ুক্তক লক্ষ্য কৰি এই বিস্ফোৰণ সংঘটিত কৰা হৈছে। কিয়নো শুক্লেশ্বৰ ঘাটৰ নিচেই কাষতে অৱস্থিত কাছমাৰী ঘাট পৰিদৰ্শন কৰাৰ কথা আছিল প্ৰশাসন আৰু আৰক্ষীৰ উচ্চপদস্থ বিষয়া। দুৰ্গা পূজাৰ বিসৰ্জনস্থলী প্ৰত্যক্ষ কৰাৰ উদ্দেশ্যৰে এই দুই বিষয়া ঘটনাস্থলীলৈ আজি দুপৰীয়া যোৱাৰ কথা আছিল। নাই তেনেকুৱা নহয়, কাছমাৰী ঘাটটো ইয়াৰ পৰা যথেষ্ট দূৰত আছে, সেইটো ৰিলেটেড কিবা তেনেকুৱা নহয়, আমি সেইখিনি চাই আছোঁ। ৰাজপথৰে আহি আছিল এখন চিটি বাছ। বিস্ফোৰণৰ পিছত ঘটনাস্থলীৰ শিল ইটাই আঘাত হানিলে বাছ যাত্ৰী। গণেশগুৰি পৰা আহি আছিলোঁ। সেইখিনি সময়ত কি হৈছিল কিবা মনত আছে? না এটা আৱাজ হ'ল কাৰণে গ্লাছৰ মানে খিৰিকী গ্লাছ আহি মোৰ মাথাত পৰি গ'ল আৰু বাছত আছিলোঁ আৰু ইয়াত আহি মানে এইটো পৰি গ'ল আৰু। এয়া মহেন্দ্ৰ মোহন চৌধুৰীৰ চিকিৎসালয়। এই চিকিৎসালয়ত 4জনকৈ বাছ যাত্ৰীক ভৰ্তি কৰোৱা হৈছে। এওঁলোক এতিয়া বিপদমুক্ত, কিন্তু বিস্ফোৰণস্থলীৰ শিল ইটাই এওঁলোকক আঘাত হানিছে। চিটিবাছৰ আইনা ভাঙি এওঁলোকৰ মূৰত আঘাত হানিছিল। প্ৰথম অৱস্থাত বিস্ফোৰণ অস্বীকাৰ কৰিছিল আৰক্ষীয়ে। মাটিৰ মাজৰ কিবা পদাৰ্থৰ বিস্ফোৰণ বুলি সন্দেহ কৰিছিল। আমি বম স্কোৱাডৰ মানুহ মাতিছোঁ, কিন্তু আমি প্ৰাৰম্ভিক যিখিনি আমি পাইছোঁ সেইখিনিত বম বুলি আমি ভবা নাই। হয়তো ইয়াত আপোনালোকে দেখিছে মাটিৰ দম আছে। মাটিৰ দমত কিবা থাকিব পাৰে, কেতিয়াবা আনএক্সপ্ল'ৰ্ড চেলছ আহি যায় ডাম্পৰ পৰা, সেইটো হ'ব পাৰে, কিন্তু আমি সঠিকভাৱে এতিয়া একো ক'ব নোৱাৰোঁ। কিন্তু যিটো লাগিছে আমাৰ ছাইডটো চাই, কাৰণ তাতো কোনো তেনেকুৱা স্প্লিণ্টাৰ্ছৰ নাই, কোনো যোনটো বমৰ লাগিছে যিটো পুৰা বাৰ্ণিং হেৰি থাকে বা গোন্ধ থাকে সেইবোৰ নাই। গুৱাহাটীত সন্মুখত এতিয়া দুৰ্গা পূজা। ইয়াৰ লগে লগে অনুষ্ঠিত হ'ব এদিনীয়া ক্ৰিকেট খেল। সেই সময়তে চৌদিশে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে। ইয়াৰ মাজতে আলফাই কেনেকৈ ফাঁচী বজাৰ অঞ্চলত বিস্ফোৰণ সংঘটিত কৰিব পাৰিলে সেয়া এক প্ৰশ্নৰ বিষয়। ব্যুৰ' ৰিপৰ্ট DY365।